হাই গাইজ মই এযোৰ কাপোৰ অৰ্ডাৰ কৰিছিলোঁ সুদৰ্শনৰ ৱাৰ্ড্ৰবৰ পৰা। কাপোৰযোৰ আজি আহি পালে। এয়া মই পেকেটটো খুলি চাওঁ কেনেকুৱা আহিল কি আহিল। কাপোৰযোৰ চেমি পাটৰ হয়। এয়া কাপোৰযোৰ চেমি পাটৰ দিছিলোঁ। কাপোৰযোৰ এনেকুৱা সৰু সৰু জোন টাইপৰ জোনবিৰি ঢোলবিৰি নে জোনবিৰি তেনেকুৱা টাইপৰ এটা ডিজাইন আৰু জোনবিৰিটো নহ'ব, এইটো ঢোল টাইপৰে হয় ডিজাইনটো। আৰু তলৰ পিনে এনেকুৱাকৈ ডিজাইন আছে। মেখেলা এখন, সেয়া আৰু এইখন চাদৰ। এয়া গোটেই চাদৰখনত এনেকুৱাকৈ ডিজাইন আছে। ফুল বডিটোতে তেনেকুৱাকৈ থাকিব আৰু এইটো হৈছে চাইড বডিটো। আৰু এইখন মেখেলা, এইটো ব্লাউজ পিচ। এয়াই চাদৰ মেখেলাযোৰ।